সকলোকে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত হিয়া ভৰা শুভেচ্ছা যাচিলোঁ আৰু এতিয়া মই আহিছোঁ আমাৰ সমবায় সমিতি আছিলে মীন পালন চম্পাৱতী আৰু তাতেই মাছৰ আচাৰ প্ৰস্তুত কৰি বিক্ৰী কৰি থকা হৈছিলে আৰু আজি অলপ তাতেই গ'লোঁ মানে মই যোৱা নাছিলোঁ মই সমবায় এখনত ময়ো শ্বেয়াৰ আছে যেতিয়া মই গ'লোঁ এতিয়া আমাৰ চম্পাৱতী মীনপালন সমবায় সমিতিয়ে ইতিমধ্যে আমাৰ এই ফাৰ্মাৰবিলাকে নিজে মাছ পালন কৰা কৰি আছে আৰু লগতে আমি সমবায়খনৰ মাধ্যমে আমি এতিয়া মাছৰ আচাৰ ব্যৱসায় কৰি আছোঁ আজি আমাৰ এই মেম্বাৰসকলে আমাৰ চম্পাৱতী মেম্বাৰসকলে আহি আমাৰ এই অফিচতে তেওঁলোকে আজি মাছৰ আচাৰ প্ৰস্তুত কৰি আছে আৰু এই মাছৰ আচাৰ কেনেকৈ প্ৰস্তুত কৰে সেই পদ্ধতিবিলাক আমাৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে দেখা পাবই বাৰু তথাপিও তেখেতসকলে সুন্দৰভাৱে কাম কৰি আছে আমি যাতে আমাৰ ব্যৱসায়টো সুন্দৰভাৱে আগবাঢ়ি যাব পাৰোঁ আমাৰ সকলো মেম্বাৰ ইয়াত সহায় সহযোগিতা কৰে আৰু আমি এনেদৰে মাছৰ আচাৰ প্ৰস্তুত কৰোঁ লগতে এই মাছৰ আচাৰ লগতে মাছৰ মানে সামগ্ৰী আমি প্ৰস্তুত কৰোঁ আজি সেই সেই সামগ্ৰীখিনি ইয়াত নাই বাৰু আমি মাছৰ পৰা মাছৰ শুকান কৰি গুৰি আমি প্ৰস্তুত কৰোঁ মাছৰ লাডু প্ৰস্তুত কৰোঁ কৰি এইবোৰ আমি বিক্ৰী কৰোঁ আৰু এই মাছৰ আচাৰ বৰ্তমান আমি পেকেট কৰি বিক্ৰী কৰি আছোঁ আমাৰ এই পেকেটবিলাকত আমাৰ চম্পাৱতী মীন পালন বুলি পেলাই বেনাৰবোৰ আমাৰ আছে আৰু লগতে আমি বৰ্তমান আজিৰ গেটটোত আমি এয়াই কাম কাজ কৰি আছোঁ জলকীয়া আৰু এইফালেটো মাছ ন মাছটো কি মাছ এইটো মাছ ন তাতো দেখাম বাৰু মই আৰু মিঠাতেল নহৰু এটা আৰু আমাৰ সমবায় সমিতি ইয়াৰ আমাৰ সদস্য মানে আৰু ইয়াতে কৰে দেই সদস্য নহয় বাৰু ন তই চি আৰ বিহে দাখন মানে ধার তো নোহার কারণে অল হৈছে মাস কাটা হয়ে আছে কাতো মাজর খেলে মানে গুচাই দিয়ে আগত আপনার এটা ভিডিও দিচ্ছোই আর এই গাড়ি বাইদ আছে

আৰু এই বাইদেউগৰাকীয়ে কাটিলে বাৰু বহুত ধুনীয়াকৈ অকণমান হালধি দিব আৰু সেইটো আপুনি দৃশ্য এখন লৈ লওক বাইদেউ দাদা ঠাইতো বেছি নাই ন বাইদেউ চম্পতী মীনপালন সমবায় সমিতিৰ আগাত মানে মাছৰ আচাৰ বনাই প্ৰস্তুত কৰি বিক্ৰী কৰি থকা হৈছে আৰু সকলো ধৰণৰ শুকান মাছ আৰু মাছৰ গুৰি সকলোখিনি ইয়াতে বিক্ৰী কৰি মানে বাইদেউহঁতে বিক্ৰী কৰি আছে আৰু ময়ো আছোঁ সদস্য হিচাপে আৰু আজি সেইটো প্ৰগ্ৰেমটোত ময়ো আহিলোঁ আৰু এইফালে বনাই আছে নি আছে আদা দিয়ক আৰু নহৰুটো দিয়ক আজি আপুনি ভাজি খাব তেতিয়া তাৰমানে চেঞ্চ নোপোৱা হ'ব এতিয়া আপোনাৰ লাডু বনাই এইটো চেনি চেনি অকণমান দিব লাগে কালাৰটোৰ কাৰণে ভাজি থাকে এতিয়া চেনি দিয়া কৈছে যে খোৱা থাকে কালাৰটো আহিলে যে লাডুটো দিয়ক আমি দিয়ক লাডুটো ভাঙি দিয়কচোন বাইদেউ তেতিয়া এইবিলাক তাৰমানে তাত এটা যেতিয়া আছে তেতিয়া বস্তুটো পোৱা নাযায় আমাৰ ইয়াত পানীৰ পিছ লেভেলটো জোখা হয় পুখুৰীৰ যিহেতুকে আমাৰ পানীবোৰ বেয়া হ'লে ফিছাৰীত মাছবোৰ মৰি যায় আৰু এগৰাকীতো মোৰ একেলগে পঢ়া বান্ধৱী আছিলে আৰু তাইয়ো ইয়াতে কৰি আছে চি আৰ পি হিচাপে আৰু তাই পানী মানে পৰীক্ষা কৰিছে আৰু কাৰোবাৰ যদি আমাৰ সমবায়খনত থকা কাৰোবাৰ যদি ফিছাৰীত পানীটো বেয়া হয় আপোনালোকে লৈ আহিব আৰু ইয়াতে ধুনীয়াকৈ পৰীক্ষা কৰিব পাৰিব তেতিয়া আমাৰ মানে মাছখিনিও সুৰক্ষিত হৈ থাকে এই বস্তুটো আনো কোন চিলা নমস্কাৰ মই কৃষ্ণ ডেকা চম্পাৱতী মীন পালন সমবায় সমিতি লি বাগজাত মই ছেক্ৰেটেৰী হওঁ আমাৰ এই চম্পাৱতী মীনপালন সমবায়খন আমাৰ মায়ংব্লকত আছে এই আমাৰ চম্পাৱতী এই মীনপালনখন দুহেজাৰ ঊনৈছ চনৰ ঊনত্ৰিছ অক্টোবৰত স্থাপিত হৈছিল পোনপ্ৰথমে আমাৰ ইয়াত ছাপন্নগৰাকী মেম্বাৰলৈ সমবায়খন গঠন হৈছিল আৰু তাৰপিছত আমাৰ এই সমবায়খন সমানে সম্প্ৰসাৰণ হয় আৰু দুহেজাৰ একৈছ চনত আমাৰ এই সমবায়খন সম্পূৰ্ণৰূপে আমি ছটা পঞ্চায়তত অন্তৰ্ভুক্ত কৰোঁ আমি ছটা পঞ্চায়তত টাৰ্গেট কৰি লওঁ সেই পঞ্চায়তকেইটা হৈছে বাক্সা ডোঙাবৰী ভগুৱা জাগি ভকতগাঁও মনহা আৰু জাৰগাঁও এই ছটা পঞ্চায়তৰ মুঠ আমি দুহেজাৰগৰাকী মীনপালকক সামৰি আমাৰ চম্পাৱতীখন গঠন কৰা হৈছে তাৰে আমাৰ আঠশগৰাকী বৰ্তমান সমবায়খনৰ শ্বেয়াৰ হোল্ডাৰ আৰু এই মেম্বাৰসকলৰ জৰিয়তে আমি তেওঁলোকক আমি সম্প্ৰসাৰণ কৰাৰ পিছত আমাৰ এই সমবায়খন মীনপালকসকলে বৈজ্ঞানিক ভিত্তিত কেনেকৈ মাছ পালন কৰিব পাৰে সেই ভিত্তিত আমাৰ দুহেজাৰ একৈছ চনত ইক' নামৰ এটা বেচৰকাৰী সংস্থাপনে আহি আমাক বিভিন্ন ধৰণৰ মাছৰ লগত জড়িত হোৱা কিছুমান বিষয় ট্ৰেইনিং দিয়াইছে প্ৰত্যেক মীনপালকে সেই ট্ৰেইনিংবোৰ লৈছে আৰু সেই ট্ৰেইনিংবোৰৰ সহায়ত এতিয়া মীনপালকসকল ক্ৰমান্বয়ে আগবাঢ়ি গৈছে আমাৰ এই সমবায়খন সম্পূৰ্ণ মহিলা সমবায় ইয়াত যিবিলাক মেম্বাৰ আছে সম্পূৰ্ণ মহিলা আৰু লগতে মহিলাসকলে যাতে তেনেকৈ আগবাঢ়ি যাব পাৰে আমাৰ মহিলাসকল সেয়ে মাছ পালনৰ লগত জড়িত হৈছে আৰু লগতে আমাৰ এই সমবায়খনৰ মাধ্যমে আমি এতিয়া ব্যৱসায় ভিত্তিত আগবাঢ়ি গৈ আছোঁ বৰ্তমান সমবায়খনেই মাছৰ পৰা উৎপাদিত সামগ্ৰী কিছু আমাৰ সামগ্ৰী বা খাদ্য আমাক প্ৰস্তুত কৰা গৈছে যেনে মাছৰ আচাৰ আৰু শুকান মাছ আৰু লগতে মাছৰ লাডু যিবোৰ খাদ্য আমাৰ লং টাইম থ'ব পাৰি প্ৰায় ছমাহলৈ আমি থ'ব পাৰোঁ আৰু সেই ছমাহলৈকে সেই আমি যিবোৰ খাদ্য প্ৰস্তুত কৰিছোঁ মাছৰ পৰা সেইবোৰ কোনো সৈতে বেয়া নহয় আৰু লগতে আমাৰ ব্যৱসায়টো সুন্দৰভাৱে চলি আছে আমি যিমান লাভালাভ পাব লাগে আমি সেই মাছৰ আচাৰ মাছৰ লাডু শুকান মাছ বিক্ৰী কৰি আমি তাৰ লাভালাভ পাই আছোঁ সুন্দৰভাৱে আমি বৰ্তমান সমবায়খন আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত মোৰ নাম পুষ্পাঞ্জলি দেউৰী মই চম্পাৱতী মীন সমবায় সমিতি লিমিটেডৰ এগৰাকী চি আৰ পি দুহেজাৰ বাইছ বৰ্ষৰ পিছত আমাৰ ইয়াতে মানে আই চি চি এছ পি এল আৰু জি আই জেড বুলি এটা সন্থাই কাম কৰিছিল তেওঁলোকে আমাৰ এই ফাৰ্মাৰখিনিৰ লগত জৈৱিকভাৱে মীন পালন পদ্ধতিৰে কেনেকৈ স্বাৱলম্বী হ'ব পাৰি আৰু নিজৰ লগতে ভৱিষ্যতৰ প্ৰজন্মৰ বাবে নিৰোগী হৈ ৰ'বলৈ মীন পালন কেনেকৈ কৰিব পাৰি সেইখিনি বুজাই আগবঢ়াই লৈ গৈছিল ইয়াৰ পিছত আৰু তেওঁলোকে আমাক এখন এখন এনেকুৱা কৃষকসকলৰ কাৰণে দিছিল ফাৰ্ম ৰেকৰ্ড বুক এখন আৰু এখন দিছিল কৃষকৰ হাত পুথি কৃষকৰ হাত পুথিখনত আপোনাৰ কেনেকে কি কৰিব পাৰে এইবোৰ চব লিখা আছিল য'ত মানে বেমাৰ আজাৰ হ'লে কি কৰিব পাৰে জৈৱিকভাৱে বা দানাখিনি কেনেকে প্ৰস্তুত কৰিব পাৰে সেইবোৰ দিয়া আছিল আৰু এখন ফাৰ্ম ৰেকৰ্ড বুক ইয়াত আমাৰ আছে কি তেওঁলোকেনো কেনেকে কি কি প্ৰয়োগ কৰে মাস্ক কেতিয়া দিয়ে বা কিমান খৰচ হয় তেওঁলোকৰ তাৰমানে এইবোৰ এইবোৰ মানে তেওঁলোকে নিজে লিখিব লাগে এইটো আমাৰ ডিজিটেলো হয় কিন্তু এইটো আমাৰ লিখাও আছে তেওঁলোকে সকলোৱে ডিজিটেল কৰিব নোৱাৰিবও পাৰে তাৰ কাৰণে দুটা ব্যৱস্থা আছে আৰু ইয়াতে মানে তেওঁলোকৰ ৰেজিষ্টাৰ কাৰণে এটা এইটো এইটো এটা এইটো দেখুৱাইছো এইটো আমাৰ তেওঁলোকৰ যি যিসকলে এইটো যিসকল ফাৰ্মাৰ মানে এইখিনি কাম কৰিছে তেওঁলোকে আমাৰ স্কেনাৰ দি ডিজিটেলো কৰিব পাৰে তেওঁলোকে নিজৰ খৰচ পাতি কেনেকৈ কি আছে তাত লগ ভৰাই যাব পাৰে গ্ৰাহকসকলে আমাৰ অফিচৰ পৰাও নিয়ে আমি কিছু গ্ৰাহকে যদি আমাক সৰহকৈ অৰ্ডাৰ দিয়ে তেওঁলোকক আমি দি থৈও আহোঁগৈ আমি ইয়াৰ পিছত বাচাই গাঁৱৰ যিটো আমাৰ চাৰিআলি সেই চাৰিআলিতে আমাৰ চম্পাৱতী নিজাববীয়া এখন দোকানৰ বিপণী খুলিবৰ কাৰণে আমি ইতিমধ্যে লৈ লৈছোঁ বজাৰ কমিটীৰ ফালৰ পৰা আৰু আমাৰ মাটিখিনিও তেওঁলোকে চমজাই দিছে আৰু এতিয়া আমি দোকানৰ কাৰণে কাম কাজ কৰি আছোঁ আৰু বিপনীৰ কাৰণে যা যু কৰিছোঁ আৰু এই বাইদেৱে ক'লে যে আমি বজাৰ কমিটিক পাৰ্মিশ্যন পালোঁ আৰু তাতে আমাৰ এখন সপ্তাহী বজাৰত বহে শুক্ৰবাৰে শুক্ৰবাৰে আৰু আমাক প্ৰতি শুক্ৰবাৰে তাতেই লগ পাব আমি অহা সপ্তাহৰ পৰা শুক্ৰবাৰে তাত আমাৰ চম্পাৱতী মীন পালন সমবায় সমিতিৰ এখন বিপদী ল'ব লৈছোঁ তো তাত আমাক সপ্তাহত লগ পাব বেনাও থাকিব আমি এইবাৰ এটা পদক্ষেপ লৈছোঁ প্ৰত্যেক মানে পৰাপক্ষত আৰু আমি মেলা বা তেনেকুৱা কিবা বাণিজ্যিক মেলা হওক বা এক অধিৱেশন হওক তাত আমাৰ যোৱাৰ কাৰণে আৰু ইতিমধ্যে অৱশ্যে আমাৰ অন্যান্য অনুষ্ঠানেও সহায় কৰিম বুলি কৈছে আমি অন্যান্য অনুষ্ঠানৰ পৰা যিখিনি সহায় সহযোগিতা পাইছোঁ আমাৰ এতিয়া আমাৰ এই চম্পাৱতী সমবায়খন আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যেনেকৈ সংস্থাপন কৰিও সহায় কৰিছে আমাৰ তাত বাহিৰেও আমাক এতিয়া আৰম্ভণিৰ পৰা এই আমাৰ চম্পাৱতীখন হোৱাৰ আৰম্ভণিৰ পৰা আমাৰ যাগ কৃষি বিজ্ঞান কেন্দ্ৰৰ নাম আমি ল'বই লাগিব তেওঁলোকে আমাক যথেষ্ট পৰিমাণে সহায় সহযোগ কৰিছে তেওঁলোকে আমাক ট্ৰেইনিং দিছে তেওঁলোকৰ অফিচত গৈয়ো আমাৰ মহিলা মহিলাসকলক তেওঁলোকক অফিচত মাতিও ট্ৰেইনিং দিয়াইছে আৰু তাৰ বাহিৰেও তেওঁলোকে আমাৰ অফিচত আহিও বা আমাৰ ফিল্ডত আহিও তেওঁলোকে ট্ৰেইনিং চেইনিং দি আমাক সহায় সহযোগিতা কৰি আমাৰ সমবায়খন আগুৱাই যোৱাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে আৰু লগতে তেওঁলোকে তেওঁলোকৰ অফিচৰ ফালৰ পৰাও আমাৰ মীন মীনপালক মহিলাসকলক তেওঁলোকৰ ফালৰ পৰা এই পুখুৰীৰ পৰা ৰুব পৰাকৈ নেমু পুলি হওক অমিতা পুলি হওক আৰু মাছৰ পোনা সেই সেই বস্তুবোৰ দিও তেওঁলোকে আমাক সেই আমাৰ অনুষ্ঠানটো আগবঢ়াই যোৱাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে তেওঁলোকে কি কৰিলে যে আমাৰ এই মহিলাখিনিক যাতে আমি আৰু বহল ভিত্তিভাৱে আৰু পঞ্চায়ত যাতে আগবঢ়াই নি আৰু মহিলা মীনপালকক সামুৱাই যাতে বৈজ্ঞানিক পদ্ধতি আমি মাছ পালন কৰাব পাৰোঁ সেই প পদক্ষেপ লৈ তেওঁলোকে আমাক কৰিলে কি যে আমাৰ ছটা পঞ্চায়তত দুহেজাৰ মেম্বাৰক পঁচিছগৰাকীকে এটা এটা উৎপাদিত গোট গঠন কৰি দিলে সেই উৎপাদিত গোটসমূহক আৰু এই উৎপাদিত গোটসমূহত গৈ তেওঁলোকে মাছ পালনৰ ক্ষেত্ৰত যেনে মাছৰ বেমাৰ চকুনা মাছৰ খাদ্য আৰু মাছৰ মানে এবিঘা পুখুৰীত কিমান মাছ দিব লাগে সেই হিচাপ আৰু কেনেকুৱা মাটি পুখুৰী খান্দিব লাগে বা পুখুৰীপাতো কেনেকুৱা হ'ব লাগে ৰ'দ কৰিব লাগে নে নালাগে আৰু পুখুৰী পাত কি ৰুব লাগে ডাঙৰ গছবোৰ কিয় কাটিব লাগে সেই বিষয়বস্তুবোৰ লৈ তেওঁলোকে সুন্দৰভাৱে আমাক কি কৰিছে ট্ৰেইনিং দি আমাক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমাৰ মহিলা মীনপালকসকলক যথেষ্ট সহায় সহযোগিতা কৰিছে আৰু বৰ্তমান তেওঁলোকে আমাৰ মাজত থাকি আৰু আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁলোকে আমাৰ ব্যৱসায় দিশটো কেনেকৈ আগবাঢ়িব যায় তাৰ পদ্ধতিসমূহ আমাৰ মীনপালকসকলক মানে মহিলা নিশপালকসকলক শিকাই বুজাই লৈ গৈছে আৰু সমবায়খনকো সম্পূৰ্ণ সেই দিশত সহায় কৰিছে পদ্ধতিবোৰ শিকাই শিকাই মানুহখিনিৰ মনোভাৱ পৰিৱৰ্তনতো যথেষ্ট সহায় কৰিছে কাৰণ আগতে মানে কি হৈছিল তেওঁলোকে পুহিছিল আৰু এ আলহী দুলহী আহিলে খাব লাগে নিজে নিকিনাকৈ খাব পাৰোঁ এইটো ভাৱ আছিলে কিন্তু এতিয়া তাৰমানে বৈজ্ঞানিক পদ্ধতিৰে পোহাৰ লগে লগে উৎপাদনো বৃদ্ধি হ'ল আৰু মানুহে মানসিকতাটোও পৰিৱৰ্তন হ'ল তেওঁলোকে এতিয়া মাছ ব্যৱসায় ভিত্তিত পুহিবলৈ ল'লে মহিলা বুলি কথা নাই এইটো এটা পৰিবৰ্তন আহিছে এটা পৰিবৰ্তন আহিছে যে আগতে মানে পুৰুষ খিনিহে সেই মাছ ব্যৱসায় ক্ষেত্ৰত তাৰমানে পুৰুষ খিনিহে যে থাকিব লাগে সেই মনোভাৱটো আছিলে যাত তেখেত সকল প্ৰথম যেতিয়া আহিছিলে তেওঁলোকক আমি সুধিলে যে আপোনালোকৰ পুখুৰীত কিমান মাছ আছে বুলি কোৱাৰ লগে লগে আমাৰ মানুহজনেই জানে বুলি কৈছিল কিন্তু এতিয়া আমাৰ যেতিয়াই মহিলা মিল পালকসকলে নিজে ব্যৱসায়টো কৰিব ধৰিছে তেওঁলোকে এতিয়া হিচাপ বিকাশবোৰ তেওঁলোকে দি দিব পৰা হৈছে সেইটো কাৰণে আমি সমবায়খনে যথেষ্ট এইটো দিশতে কৃষককো যথেষ্ট কিতাপ এটা দিয়া দিব লাগিব তেওঁলোকক পথ প্ৰদৰ্শক হিচাপে

আমাক সমবায়খনে তাৰমানে আমি যে এই মহিলা মীন পালকখিনি যে আমাৰ লগত জড়িত হৈ আছে তেওঁলোকে হঠাৎ কামখিনি কৰি আছে সেয়া আমি মৰিগাঁও সমবায় মীন পালন অফিচৰ পৰা তেওঁলোকক আমি এককালীন সাহায্য হিচাপে দুশ পঞ্চাছগৰাকী মহিলাক আমাক সমবায়খনেই তেওঁলোকৰ লগত যোগসুদ্ধ কৰি দিবলৈ সক্ষম হৈছোঁ ইয়াৰ কাৰণে কিন্তু মৰিগাঁও সমবায় সমিতি পঞ্জীয়ন অফিচকো তেওঁলোকে আমাক এইখিনি ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে ইয়াই ইমানকৈ নহয় মানে তেওঁলোকে সমবায়খনৰ বহুখিনি উন্নতৰ কাৰণে আমাক পৰামৰ্শ দিহা পৰামৰ্শ দি আগুৱাই আছে সকলো ক্ষেত্ৰতে আমাক বা বাতৰি দিয়ে আৰু কেনেকৈ আগুৱাই যাব পাৰি সেইখিনি কথাও তেওঁলোকে আমাক